কিন্তু রাজ্যত পুনৰবাৰ পৃথক ৰাজ্যৰ দাবী উত্থাপন হৈছে। এইবাৰ ৰাজ্যত পৃথক আহোমলেণ্ডৰ দাবী উত্থাপন কৰিছে। টাইপাৰ তৰফৰ পৰা এই পৃথক আহোমলেণ্ডৰ দাবী কৰা হৈছে আৰু এই পৃথক আহোমলেণ্ডত উজনি অসম, মধ্য অসম আৰু উত্তৰ অসমক সামৰি লোৱা হৈছে। তেওঁলোকৰ তৰফৰ পৰা এখন মানচিত্ৰ প্ৰকাশ কৰা হৈছে। এয়া হৈছে প্ৰস্তাৱিত আহোমলেণ্ডৰ মানচিত্ৰ, য'ত আপোনালোকে দেখা পাইছে উজনি অসমৰ শদিয়াৰ পৰা আৰম্ভ কৰি একেবাৰে শদিয়াৰ পৰা আৰম্ভ কৰি মধ্য অসমৰ নগাঁও পৰ্যন্ত আৰু গুৱাহাটীৰ সীমান্তৱৰ্তী অঞ্চললৈ এটা বিস্তীৰ্ণ অঞ্চল ইয়াত সামৰি লোৱা হৈছে। উত্তৰ অসমৰ কেইবাটাও প্ৰান্ত ইয়াত অন্তৰ্ভুক্ত কৰা হৈছে। বড়োলেণ্ডৰ পিছত এইবাৰ পৃথক আহোমলেণ্ডৰ দাবী উত্থাপনেৰে নতুন মানচিত্ৰ টাইপাই প্ৰকাশ কৰিছে। আমি অনস্ক্ৰীণ গ্ৰাফিক্সৰ সহায়ত আপোনালোকৰ বাবে লৈ আহিবলৈ চেষ্টা কৰিছোঁ বিশেষ খবৰ। এইবাৰ আহোমলেণ্ডৰ দাবী উত্থাপন হৈছে ৰাজ্যত, পৃথক ৰাজ্য আহোমলেণ্ডৰ এইবাৰ দাবী উত্থাপন কৰিছে টাইপাই। আহোমলেণ্ডৰ দাবীৰে টাইপাৰ তৰফৰ পৰা প্ৰস্তাৱিত আহোমলেণ্ডৰ মানচিত্ৰ প্ৰকাশ কৰা হৈছে। প্ৰথমবাৰৰ বাবে আহোমলেণ্ডৰ মানচিত্ৰ প্ৰকাশ কৰা হৈছে টাইপাৰ তৰফৰ পৰা। ৰাজ্যত পুনৰবাৰ পৃথক ৰাজ্যৰ দাবী উত্থাপন হৈছে। শদিয়াৰ পৰা শৰাইঘাটলৈ সীমা নিৰ্ধাৰণ কৰি টাইপাই প্ৰস্তুত কৰিছে মানচিত্ৰ। প্ৰস্তাৱিত আহোমলেণ্ডত অন্তৰ্ভুক্ত কৰা হৈছে উজনি অসম, মধ্য অসমৰ লগতে উত্তৰ অসমৰ বৃহত্তৰ অঞ্চল। এই আহোমলেণ্ডত কেইবাটাও অঞ্চল অন্তৰ্ভুক্ত কৰা হৈছে। টাইপাৰ তৰফৰ পৰা দাবী কৰা হৈছে পূবে শদিয়াৰ পৰা পশ্চিমে গুৱাহাটীৰ অশ্বক্লান্তলৈ এই আহোমলেণ্ডত অন্তৰ্ভুক্ত কৰা হৈছে। উত্তৰে ধেমাজি, লখিমপুৰ, গহপুৰ, বিশ্বনাথ সকলো সামৰি লোৱা হৈছে। দক্ষিণে কাৰ্বি পাহাৰ আৰু নগা পাহাৰলৈকে সীমা নিৰ্ধাৰণ কৰা হৈছে প্ৰস্তাৱিত আহোমলেণ্ডৰ। এই প্ৰস্তাৱিত আহোমলেণ্ড এখন জনজাতীয় ৰাজ্য হ'ব, য'ত পূৰ্বৰ স্বীকৃত জনজাতিসকলৰ স্বায়ত্তশাসিত শাসন থাকিব বুলি তেওঁলোকে উল্লেখ কৰিছে। টাই আহোম জনগোষ্ঠীৰ জনজাতিকৰণৰ নামত চৰকাৰে প্ৰতাৰণা কৰি আছে আৰু তাৰ বাবেই পৃথক আহোমলেণ্ডৰ তেওঁলোকে দাবী কৰা বুলি উল্লেখ কৰিছে। আহোমলেণ্ড নহ'লে উজনি অসম ৰক্ষা নহ'ব বুলি টাইপাৰ তৰফৰ পৰা মন্তব্য কৰা হৈছে। আহোমলেণ্ডৰ অবিহনে উজনি অসমৰ খিলঞ্জীয়া তথা আহোমসকল তৃতীয় শ্ৰেণীৰ নাগৰিকক পৰিণত হ'ব বুলি মন্তব্য কৰিছে টাইপাৰ নেতৃত্বই। আহোমলেণ্ডত ইনাৰ লাইন পাৰ্মিটৰ ব্যৱস্থা বলবৎ হ'ব। আহোমলেণ্ড গঠন হ'লে অসমৰ পৰা বিচ্ছিন্নতাবাদ সমূলি নিৰ্মূল হ'ব বুলি উল্লেখ কৰিছে। পুনৰবাৰ পৃথক ৰাজ্যৰ দাবী কৰিছে। এইবাৰ উজনি অসমৰ পৰা এই দাবী উত্থাপন কৰা হৈছে। সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ চৰ্চা চলি থকাৰ সময়তেই আহোমলেণ্ডৰ দাবী এইবাৰ অসমত উত্থাপিত হৈছে আৰু তেওঁলোকৰ তৰফৰ পৰা আহোমলেণ্ডৰ বিশেষ মানচিত্ৰ প্ৰকাশ কৰিছে। আমি দৃশ্যাংশ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। টাইপাৰ তৰফৰ পৰা মানচিত্ৰ প্ৰকাশ কৰা হৈছে আহোমলেণ্ডক লৈ। প্ৰথমবাৰৰ বাবে তেওঁলোকে প্ৰস্তাৱিত মানচিত্ৰ প্ৰকাশ কৰিছে আৰু বহু কথা উল্লেখ কৰা হৈছে। ইয়াৰ প্ৰস্তাৱিত চাৰিসীমা আমি দেখুৱাইছোঁ। প্ৰস্তাৱিত আহোমলেণ্ডত মূলতঃ উজনি অসম, উত্তৰ অসম আৰু মধ্য অসমৰ এক বৃহৎ অংশ সামৰি গঠিত হ'ব। পূবে শদিয়াৰ পৰা পশ্চিমে গুৱাহাটীৰ অশ্বক্লান্তলৈ, উত্তৰে ধেমাজি, লখিমপুৰ, গহপুৰ, বিশ্বনাথ সামৰি দক্ষিণে কাৰ্বি পাহাৰ আৰু নগা পাহাৰলৈ এই ভূখণ্ডৰে আহোমলেণ্ড গঠিত হ'ব। তাৰপিছত তেওঁলোকে কৈছে, উল্লেখযোগ্য যে ভৱিষ্যতলৈ চুবুৰীয়া কোনো জনগোষ্ঠী প্ৰধান অঞ্চল অথবা জিলাই বিচাৰিলে প্ৰস্তাৱিত আহোমলেণ্ডত অন্তৰ্ভুক্ত হ'ব পাৰিব বুলি টাইপাৰ তৰফৰ পৰা এই নতুন দাবী উত্থাপন কৰা হৈছে। ৰাজ্যত বিভিন্ন সময়ত পৃথক ৰাজ্যৰ দাবী উত্থাপন হৈ থাকে, বিভিন্ন সময়ত আন বহু ৰাজ্য উত্থাপনৰ কথা কয় আৰু এইবাৰ পৃথক আহোমলেণ্ডৰ দাবী উত্থাপন কৰিছে টাইপাই। আমাৰ লগত টাইপা নেতৃত্বৰ মন্তব্য আছে, মন্তব্য আমি আপোনালোকক দেখুৱাই লোৱাৰ চেষ্টা কৰিছোঁ। যুৱ পৰিষদে যোৱা 16 জুলাই আমাৰ 28 সংখ্যক যি প্ৰতিষ্ঠা দিৱস আছিল মৰাণত অনুষ্ঠিত হৈছিল আৰু এই মৰাণতে আমি আমাৰ এখন প্ৰচাৰ পত্ৰিকা, বিশেষকৈ আহোমলেণ্ড সুকীয়া ৰাজ্যৰ এই প্ৰচাৰ পত্ৰিকাখন আমি মুকলি কৰি দিছোঁ। আৰু এটা কথা আমি আজি টাইম এইটৰ যোগেদি চৰকাৰলৈ স্পষ্ট কৰি দিব বিচাৰিছোঁ, কেন্দ্ৰ চৰকাৰে হওক বা আমাৰ দিছপুৰত পৰি থকা হিমন্ত বিশ্ব ডাঙৰীয়া চৰকাৰে হওক বিজেপি, যে জনজাতিকৰণ যিটো আমাৰ ডিমাণ্ড আছিল, জনজাতিকৰণ আমাৰ বহুদিনীয়া এটা ডিমাণ্ড আছিল। প্ৰায় আপুনি যদি চাওঁ 30টাতকৈ অধিক কাল প্ৰায় টাইপাই এই ডিমাণ্ডটো আজি 28 বছৰ দি সংগ্ৰাম কৰি আহিছে। তাৰ আগতো বিভিন্ন আহোমৰ সংগঠনে এই ডিমাণ্ড কৰি থকা আমি দেখিবলৈ পাইছোঁ আৰু আমি দেখিবলৈ পাইছোঁ যে এই 30 বছৰতকৈ অধিক কাল এই যি দাবীটো, এই দাবীটোৰ প্ৰতি বিগত বহু চৰকাৰ আহিল, বহু চৰকাৰ গ'ল আৰু কোনো এখন চৰকাৰে গুৰুত্বপূৰ্ণ এটা ভূমিকা কিন্তু আমি লোৱা দেখা নাপালোঁ আৰু বহুতো তেওঁলোকে এই জনজাতিকৰণৰ দাবীৰ যোগেদি তেওঁলোকে বিভিন্ন আলোচনা, বিভিন্ন তেওঁলোকে মডেলিটি
আৰু তেওঁলোকে বিভিন্ন ধৰণৰ কেতিয়াবা কয় লোকসভাত বিলখন উত্থাপন কৰা হৈছে, কেতিয়াবা কয় ৰাজ্যসভাত বিলখন উত্থাপন কৰা। এনেকৈ আচলতে বহুখিনি কথা বতৰা পতাৰ পিছত আমি ইয়াৰ যিটো আচলতে হাৰমৰ্ম, হাৰমৰ্ম আচলতে আমি শূন্যহে দেখা পালোঁ। আৰু সেইগৰাকীকে গোটেই আচলতে আমাৰ আহোম যিমান জনগোষ্ঠী মানুহ লোক আছে প্ৰায় আমি আনুমানিক 40 লাখতকৈ অধিক আমাৰ জনগোষ্ঠী লোক আছে, এই মানুহসকল আচলতে ক্ষোভিত হৈ পৰিছে, যথেষ্ট ক্ষোভিত হৈ পৰিছে তেওঁলোক। আৰু সেই গতিকে টাই আহোম যুৱ পৰিষদে আৰু লগতে আমাৰ বিভিন্ন বুদ্ধিজীৱী আৰু জাতিক ভাল পোৱা জনগোষ্ঠীক ভাল পোৱা লোকসকলৰ লগত আলোচনা কৰি আমি আহোম লেণ্ডৰ এটা দাবী, আচলতে এই দাবীটো নতুন বুলি আমি ক'বলৈ নিবিচাৰোঁ, আহোম লেণ্ডৰ দাবীটো এটা সময়ত 1967 আহোম টাই মংগোলীয় ৰাজ্য পৰিষদ আনডিভাইডেড শিৱসাগৰ এণ্ড লখিমপুৰ ডিষ্ট্ৰিক্ট তেওঁলোকে সুকীয়া ৰাজ্য দাবী কৰিছিল। আৰু পৰৱৰ্তী পৰ্যায়ত 1970 উজনি অসম ৰাজ্য পৰিষদ হিচাপে তেওঁলোকে বহু দীঘলীয়া এটা দাবী তেওঁলোকে চলাই নিছিল এই মানে ছেপাৰেট ডিষ্ট্ৰিক্ট। আৰু আমিও আহোম লেণ্ডৰ দাবীৰে আমি এখন সংগ্ৰাম দেখাব বিচাৰিছোঁ, এখন প্ৰচাৰ পত্ৰিকা আমি ইতিমধ্যে মুকলি কৰিছোঁ। আৰু ইয়াত গোটেই আহোম লেণ্ডৰ আমি কিয় প্ৰয়োজন, কিয় আমি বিচাৰিছোঁ, আৰু আমাৰ চাৰিসীমা আৰু ইয়াত কোন কোন জনগোষ্ঠীৰ কথা লিখা আছে গোটেইখিনি কথা থাকিব। অকল আহোমৰ কাৰণে আমি আহোম লেণ্ড বিচৰা নাই, ইয়াত থকা মৰাণ, মটক, চুতীয়া, যিসকল বড়ো, তিৱা, মিচিং, দেউৰী প্ৰাৰম্ভ কৰি চাহ জনগোষ্ঠীৰ লোকসকল, বাকী জাতি জনগোষ্ঠী যিমানসকল লোক আছে আমাৰ চাৰিসীমাৰ ভিতৰত, সকলোৰে আচলতে সুৰক্ষিত ভৱিষ্যতৰ চিন্তা কৰিহে আমি এখন জনজাতীয় ৰাজ্য হিচাপে আমি দাবী কৰিছোঁ। আৰু ইয়াৰ পিছফালে আমি আহোম লেণ্ডৰ যি মানচিত্ৰ ইতিমধ্যে আমি প্ৰকাশ কৰিছোঁ। শদিয়াৰ পৰা আমাৰ গুৱাহাটীৰ যি বিখ্যাত শৰাইঘাটৰ য'ত ৰণ হৈছিল অশ্লকান্ত, মোমাইকটাগড় অশ্লকান্তলৈ আমি এই মানচিত্ৰখন প্ৰদৰ্শন কৰিছোঁ। আৰু আমি যদি চাওঁ ইয়াত শোণিতপুৰ জিলা, গহপুৰ জিলাৰ পৰা আৰম্ভ কৰি ধেমাজিৰ পৰা লখিমপুৰ হৈ কাৰ্বি আংলং জিলাৰ সীমালৈকে মধ্য অসম সামৰি আমি এই মানচিত্ৰখন ইতিমধ্যে প্ৰদৰ্শন কৰিছোঁ। গতিকে মই আশা ৰাখিছোঁ যে খিলঞ্জীয়া জাতি জনগোষ্ঠী সুৰক্ষিত কৰাৰ স্বাৰ্থতহে আমি আহোম লেণ্ড সুকীয়া যি ট্ৰাইবেলিষ্ট আমি দাবী কৰিছোঁ। আৰু চৰকাৰে, ভাৰত চৰকাৰে হওক, অসম চৰকাৰে কথাটো খুব সোনকালে যাতে গুৰুত্ব প্ৰদান কৰে আৰু এই দাবীৰ প্ৰতি আমাৰ খিলঞ্জীয়া জাতি জনগোষ্ঠী এই সীমাৰ ভিতৰত থকা প্ৰতিজন লোকক এই দাবীৰ প্ৰতি সঁহাৰি জনাবলৈ আৰু আহোম জনগোষ্ঠীৰ প্ৰতিজন ব্যক্তিক সঁহাৰি জনাবলৈ আমি টাই আহোম যুৱ পৰিষদে দাবী জনাইছোঁ। আৰু লগতে আৰু এটা কথা ক'ব বিচাৰিছোঁ, এই সীমাৰ কাষতে লাগি থকা কিছু ৰাজ্য আছে যেনে কাৰ্বি আংলং ৰাজ্য বা বেলেগ দৰং, মঙলদৈ এনেকুৱা বহুতখন ৰাজ্য জিলা আছে। গতিকে আমি আশা কৰোঁ তেওঁ যদি তেওঁলোকে আমাৰ লগত অংশগ্ৰহণ কৰিব বিচাৰিছে, এই সীমাৰ ভিতৰত থাকিব বিচাৰিছে, তেওঁলোককো পৰৱৰ্তী পৰ্যায়ত লোৱা হ'ব। আৰু আমি এটাই আশা, শেষতে এটাই আমি কথা ক'ব বিচাৰিছোঁ যে আহোম লেণ্ড যদি নামটো পৰৱৰ্তী পৰ্যায়ত যদি বিভিন্ন জাতি জনগোষ্ঠীয়ে যদি কয় যে নামটো সলনি কৰি বেলেগ এটা নাম যদিও দিবলৈ তেওঁলোকে যদি কয় তেতিয়াও আমি তেনেধৰণৰ আমি প্ৰস্তুত আছোঁ। ৰংপুৰ ৰাজ্য যদি বিচাৰে আমি ৰংপুৰ ৰাজ্যও দিবলৈ প্ৰস্তুত আছোঁ, বা বেলেগ ধৰণৰ কিবা এটা নাম যদি বিচাৰে আমি বেলেগ ধৰণৰ নাম এটাও দিবলৈ প্ৰস্তুত। কিন্তু এটাই কথা, আহোম লেণ্ড হৈছে ঐতিহাসিক যি আহোম ৰাজ্য, সেয়াই হৈছে আহোম লেণ্ড। আৰু আহোম লেণ্ডৰ যোগেদি আমি খিলঞ্জীয়াৰ অস্তিত্ব ৰক্ষা কৰিব বিচাৰিছোঁ। আৰু এতিয়া আমি এটা কথা অনুভৱ কৰিছোঁ যে 2011 যি লোকপিয়ল, প্ৰায় 3,12,00,000 জনসংখ্যাৰ যি লোকপিয়ল, এই লোকপিয়ল ইয়াৰ যি আচলতে জনসংখ্যাৰ যি ধুমুহা এটা আহিছে, এই ধুমুহা এটা খিলঞ্জীয়া জাতি জনগোষ্ঠী ক'ৰবাত নহয় ক'ৰবাত উটুৱাই নিয়া এটা পৰিৱেশ সৃষ্টি কৰিছে। সেই গতিকে আমি খিলঞ্জীয়া ভৱিষ্যত, ৰাজনৈতিক অধিকাৰ, ভূমি অধিকাৰ সুৰক্ষিত কৰাৰ স্বাৰ্থতে আহোম লেণ্ডৰ দাবী জনাইছোঁ। টাই আহোম